অসমলৈ যেতিয়া আসলে কেন্দ্রৰ পৰা বিভিন্ন নেতা আহে তেতিয়া তেখেতসকলে প্রতিশ্রুতির কিছুমান বন্যা লৈ আহে যে অসমলৈ যেতিয়া নির্বাচনের সময় আহিব তেখেতসকলৰ মুখত থকা আটাইতকৈ ডাঙৰ কথাটো হৈছে যে অসমৰ পৰা বিদেশী সমস্যা দূৰ কৰিব অসম আৰু অসমৰ যি আসলে আন্তঃৰাষ্ট্ৰীয় যিখিনি সীমা আছে সেই সীমাখিনি সিল কৰিব আৰু বিদেশী সমস্যাটো সম্পূৰ্ণৰূপে নাইকিয়া কৰিব এইবিলাক প্ৰতিশ্ৰুতি প্ৰদান কৰে আৰু নিৰ্বাচনত তেখেতসকলে জয়লাভ কৰাৰ পাছতে তেখেতসকলৰ নতুন প্ৰতিশ্ৰুতিবিলাক আহে যে আমাৰ যিবিলাক জ্বলন্ত সমস্যা সেই সমস্যাবিলাক পূৰণ কৰিব বুলি কৈ তেখেতসকলে পাঁচটা বছৰ পাৰ কৰি দিয়ে এতিয়া অসমৰ জ্বলন্ত সমস্যাবিলাকৰ ভিতৰত বান গৰাখহনীয়া এই সমস্যাবিলাক সকলোৱে জানো মূল্যবৃদ্ধি ৰাস্তা পদূলি ঘাট এইবিলাক নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিয়ে বিভিন্ন ধৰণৰ ৰঙীন সপোন দেখুৱায় এইবিলাক কিছুমান নেতাক দিল্লীত সূত্রলিপি দিয়া হয় আৰু কিছুমান নেতায় অসমলৈ অহাৰ লগে লগে অসমৰ যিসকলে জাতিৰ কথা নেভাবে কেৱল গাদীৰ কথা ভাবে সেইসকলে এই কথাবতৰাবিলাক সেই নেতাগৰাকীক সোঁৱৰাই দিয়ে যে বৰ্তমান সময়ত কি বিষয়ত বক্তব্য আগবঢ়ালে অসমৰ ৰাইজ আশ্বস্ত হ'ব তেখেতসকলৰ চৰকাৰখন চলি থাকিব সেই কথাবতৰাবিলাক তেখেতসকলক সোঁৱৰাই দিয়ে আৰু সেইমতে কেন্দ্ৰীয় নেতাগৰাকীয়ে গোটেই কথাবতৰাবিলাক কৈ যায় আৰু সেই অনুসৰিয়ে আগতেও আমি বহু কেন্দ্ৰত চৰকাৰ দেখিছোঁ বহু দলৰ চৰকাৰ থাকোঁতে বহু নেতা আহি এনেকুৱা প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতিবিলাক কেতিয়াও পূৰণ হোৱা নাই আৰু এইবাৰো অমিত শ্বাহে আহি তেনেকুৱা এটা প্ৰতিশ্ৰুতি দিছে কাৰণ বিভিন্ন সময়ত দি থকা আমি সদৌ অসম ছাত্ৰ সন্থাই বান গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে পেকেজ প্ৰদান কৰিব লাগে এই কথাবতৰাবিলাক কৈ থাকোঁ কিন্তু আটাইতকৈ ডাঙৰ কথা যেতিয়া ইয়াত বানৰ ভৰকূপ চলি থাকে ইয়াত বিভিন্ন মানুহ মৃত্যুমুখত পৰে মানুহৰ খেতি পথাৰ শস্য নষ্ট হয় তেতিয়া কেৱল ফোন কল এটা মাৰিয়েই ইয়াৰ কথাবতৰাবিলাক সুধিয়ে তেখেতসকলে দায়িত্ব সামৰে কোনো ধৰণৰ পেকেজ ঘোষণা নকৰে কোনো এগৰাকী কেন্দ্ৰীয় পৰ্যায়ৰ মন্ত্ৰীয়ালৈ নাহে সেইটো হৈছে আটাইতকৈ দুৰ্ভাগ্যজনক কথা কিন্তু কেৰেলা বিহাৰ উত্তৰ প্ৰদেশ অন্যান্য যেতিয়া বানপানী হয় তেতিয়া তালৈ হাজাৰ কোটি টকা 500 কোটি টকাৰ পেকেজ ঘোষণা কৰে অসমক কিন্তু সেই কথাবতৰাবিলাক কেতিয়াও তেখেতসকলে দিয়া দেখা নাই বা আজিলৈকে কৰা দেখা নাই এতিয়া লোকসভা নিৰ্বাচন আহিছে এটা নিৰ্দিষ্ট উদ্দেশ্য লৈ অসমলৈ আহিছে তেখেতসকলৰ মূল উদ্দেশ্য হৈছে যে অসমৰ ৰাইজক কি কথা কৈ আশ্বস্ত কৰিব পাৰিব বান গৰাখহনীয়া সমস্যা কথা কৈ আশ্বস্ত কৰিব পাৰিব সেইকাৰণে 5 বছৰৰ ভিতৰত বানমুক্ত অসমৰ কথা কৈছে এইবিলাক কোনো ধৰণৰ আচলতে কাম কৰিবলগীয়া কথা নহয় কেৱল প্ৰতিশ্ৰুতি ইয়াত প্ৰতিশ্ৰুতিৰ বন্যা বয়াই গৈছে মূলকত কিন্তু একো কথা হৈ নুঠে এই কথাটো আমি সকলোৱে জানো মূল কথাটো হৈছে যে বিজেপিয়ে 6 মহলীয়া অট্টালিকা ৰাজপ্ৰসাদ বনাইছে তেখেতসকলৰ কৰ্মকৰ্তাক বিলাসী গাড়ী উপহাৰ দিছে পূজা বুলি এইবিলাক আমাৰ একো ক'বলগীয়া কথা নাই তেখেতসকলে এইবিলাক কৰিছে কেনেকৈ কৰিছে আমাৰ তাতো মূৰ ঘুমাবলগীয়া নাই কিন্তু আমাৰ মূল কথা হৈছে যে তেখেতসকলৰ দলৰ কাৰ্যালয় যিদৰে ৰাজপ্ৰসাদ হৈছে আমাৰ স্কুলবিলাক তেনেদৰে ৰাজপ্ৰসাদ হওক আমাৰ স্কুলবিলাকত তেনেধৰণৰ পৰিৱেশত আমাৰ দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়াৰ সুবিধা লাভ কৰক এম্বুলেঞ্চৰ সেৱা প্ৰদান কৰা দলৰ কাৰ্যালয় যিদৰে ৰাজপ্ৰসাদ হৈছে আমাৰ স্কুলবিলাক তেনেদৰে ৰাজপ্ৰসাদ হওক আমাৰ স্কুলবিলাকত তেনেধৰণৰ পৰিৱেশত আমাৰ দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়াৰ সুবিধা লাভ কৰক এম্বুলেঞ্চৰ সেৱা প্ৰদান কৰক তেখেতসকলৰ নেতা পালি নেতাই বিলাসী গাড়ীত ঘূৰক সেই ব্যৱস্থা কৰক আমাৰ ক'বলগীয়া নাই কিন্তু আমাৰ ৰাইজে কি পাব লাগিব অন্তত গাঁৱৰ ভিতৰত থকা এগৰাকী ৰাইজে অতি দুখীয়া ৰাইজে মেডিকেললৈ যাবৰ কাৰণে মেডিকেলৰ পৰা ঘৰলৈ আহিবৰ কাৰণে এখন ন্যূনতম এম্বুলেঞ্চ সেৱা যাতে তেখেতসকলে দিব পাৰে সেই ব্যৱস্থাটোৰ ওপৰত গুৰুত্ব ৰাখিব লাগিব এতিয়া চৰকাৰী খণ্ডৰ বিদ্যালয়বিলাকৰ কাৰণে লাইট ফেন টিংপাত বহিবৰ কাৰণে বেঞ্চ ডেস্ক বিচাৰি তেখেতসকলে হাহাকাৰ কৰিছে মানুহৰ পৰা ভিক্ষা খুজিবলগীয়া হৈছে আৰু তেনেকুৱা এটা পৰিস্থিতিত নিজৰ কাৰ্যালয়টো ৰাজপ্ৰসাদসমূহ কাৰ্যালয় বনাইছে লাখ লাখ কোটি কোটি টকাৰ গাড়ী তেখেতসকলে বিতৰণ কৰিছে এই কথাবতৰাবিলাক কিন্তু সহ্য কৰা নহ'ব আৰু এই কথাবতৰাবিলাক অসমৰ জনসাধাৰণে কিন্তু চাই আছে আজি মাজুলীত কেইদিনমানৰ পূৰ্বে এগৰাকী যুৱক মৃত্যু হৈছে এখন এম্বুলেঞ্চ নোহোৱাৰ কাৰণে আৰু তেনেকুৱা বহু ঘটনা অসমৰ বিভিন্ন প্ৰান্তত হৈ থাকে গতিকে এনেকুৱা ধৰণৰ কথাবতৰাবিলাকে আচলতে কেতিয়াও হ'ব নালাগে নিজৰ দলৰ যিদৰে উন্নতি কৰিছে তেখেতসকলৰ দলৰ পুঁজি যিদৰে শক্তিশালী হৈছে অসমীয়া মানুহৰ পুঁজি তেনেকৈ শক্তিশালী হ'ব লাগে তেখেতসকলৰ কাৰ্যালয় যিদৰে ৰাজপ্ৰসাদসমূহ কাৰ্যালয় হৈছে আমাৰ বিদ্যালয়বিলাক আমাৰ চিকিৎসালয়বিলাক ৰাজপ্ৰসাদ হওক তেখেতসকলৰ নেতাসকলে যেনেকৈ বিলাসী গাড়ী চলাইছে তেনেকৈ ৰাইজে যাতে অন্ততঃ চিকিৎসাৰ ক্ষেত্ৰত এখন এম্বুলেঞ্চ সেৱা বা এখন এম্বুলেঞ্চ লাভ কৰে সেই কথাবতৰাবিলাক ওপৰত সমানে তেখেতসকলে নজৰ দিয়ক আমি তাকে আহ্বান জনাইছোঁ জনজাতিকৰণৰ গোটেই বিষয়টো আচলতে চৰকাৰে বিভিন্ন সময়ত আচলতে ৰাজনৈতিক এটা ললিপপ দৰে তেখেতসকলে ব্যৱহাৰ কৰি আহিছে এই কথাটো আমি সকলোৱে দেখিছোঁ যেতিয়াই নিৰ্বাচন আহে জনজাতিকৰণ হ'ব বুলি তেখেতসকলে হাজাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে আৰু সময়সীমালৈকে বান্ধি দিয়ে কিন্তু মুলুকত গোটেই কথা বতৰাটো হৈ নুঠে কেন্দ্ৰীয় চৰকাৰৰ এটা বিষয় বুলি কৈ সদায় দায় কাৰে যদি কেন্দ্ৰীয় চৰকাৰৰ বিষয় হয় তেনেহ'লে বিধানসভা নিৰ্বাচনৰ সময়ত কেনেকৈ তেখেতসকলে প্ৰতিশ্ৰুতি দিব পাৰে যে জনজাতিকৰণ 100% জনজাতিকৰণ তেখেতসকলে দিব পাৰিব বুলি সেয়া কেন্দ্ৰীয় চৰকাৰলৈ এৰি দিব লাগে
যেতিয়া নির্বাচন আহে তেতিয়া তেখেতসকলে জনজাতিকরণ কৰিব পৰা হয় আৰু নির্বাচনত জয়ী হোৱাৰ পিছত সেয়া কেন্দ্রীয় চৰকাৰ অন্তৰ্ভুক্ত বিষয় হৈ পৰে। জনজাতিকরণ যেটা কেন্দ্রীয় চৰকাৰ অন্তৰ্ভুক্ত বিষয় সেই কথা আমি অসমৰ সকলো লোকে বা সকলো জনতাই জানে। তাৰ পিছত তেখেতসকলে যেহেতু প্ৰতিশ্ৰুতি দিয়ে সেই প্ৰতিশ্ৰুতিৰ অনুসৰি তেখেতসকলে শাসনৰ গাড়ীলৈ আহে। তাৰ পিছত তেখেতসকলৰ মূল কথা হৈছে যে বিধানসভাত বিল পাছ কৰি কেন্দ্ৰক তেখেতসকলে সম্মান কৰায় জনজাতিকরণৰ বিষয়টো আগবঢ়াই লৈ যোৱা। তাকে নকৰি তেখেতসকলে কেৱল ভুৱা প্ৰতিশ্ৰুতি দি জনজাতিকসকলক আচলতে প্ৰতাৰণা কৰি আহিছে। এই কথা বতৰাবিলাক কেতিয়াও সহ্য কৰা নহ'ব। ইতিমধ্যে জনগোষ্ঠীয় সংগঠনে ইয়াৰ লগত আলোচনা কৰি আছে। আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ সম্পূৰ্ণ সমৰ্থন আছে। যিসকলে বিভিন্ন গৱেষণাৰ অন্তত জনজাতিকৰণ পাবৰ কাৰণে সক্ষম হৈছে বা জনজাতিকৰণ পাবৰ কাৰণে তেখেতসকল যোগ্য সকলো বৈশিষ্ট্য আছে সেইসকল লোকক অতি শীঘ্ৰে জনজাতিকৰণ প্ৰদান কৰিব লাগে আৰু তেখেতসকলৰ জাতিটোৰ জনগোষ্ঠীটোৰ উত্তৰণৰ কাৰণে চৰকাৰে কাম কাজ কৰিব লাগে।